এজন লোকক বনৰীয়া হাতীয়ে মানে আক্ৰমণ কৰিছে আৰু মানুহজন চিতাতে মৃত্যু হৈছে। আমি খবৰ পালোঁ, খবৰ পাই আহি দেখিলোঁ মানুহজনেই বাৰীৰ পিছফালে আছে মৃতৰ দেহটো। আৰু বৰ্তমান আমি মেজিষ্ট্ৰেট ছাৰক খবৰ দিছোঁ, আমাৰ যিটো নিয়ম পোষ্টমৰ্টেমত পঠিয়াবৰ কাৰণে ইনকুৱেষ্ট কৰিবৰ কাৰণে আমাৰ মেজিষ্ট্ৰেটৰ প্ৰয়োজন। মেজিষ্ট্ৰেট ছাৰ আহি আছে, পোষ্টমৰ্টেমৰ কাৰণে পঠিওৱা হ'ব, গাড়ীও আহি আছে। এই কি কয় আৰবিন ৰংহাং, তেখেতৰ বয়স কিমান? 24 বছৰ বুলি কৈছে। আৰু তেখেতৰ অৰিজিনেল ঘৰ আছিলে লাংচিংবাৰ, আৰু ইয়াতে তেওঁ বিবাহ সূত্ৰে আজি 3 বছৰ আগত আছিলেহি। জানিব পৰা মতে তেওঁ হাজিৰা কাম কৰে। এই হাজিৰা কাম কৰিবলৈ আহি পিছফালে বাৰীৰ পিছফালে হাজিৰা কাম কৰি থাকোঁতেই ওচৰতে থকা জংঘলৰ পৰা মানে হাতী ওলাই আহিলে, আহি মানে আক্ৰমণ কৰিলে, তেতিয়া মানুহজনৰ মৃত্যু হয়।